আজিৰ যুৱ প্ৰজন্ম বিপথে পৰিচালিত হৈছে এই কথাখৰ আংশিকভাৱে সঁচা হলেও কিছু কিছু ক্ষেত্ৰত কিন্তু যুৱ প্ৰজন্মক আগুৱাই নিয়াৰ ক্ষেত্ৰত বহু সংস্থাই বহু ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে তেনে এক সংস্থা গোলাঘাটৰ পৰাক্ৰম কমবেট চেণ্টাৰ ফাইটিঙৰ জৰিয়তে যুৱচামক উঠি অহা চামক এক নতুন দিশ দেখুৱাবলৈ এক নতুন দিগন্তৰ সূচনা কৰিবৰ বাবে তেখেতসকলক এটা মঞ্চ দিছে পৰাক্ৰম কমবেট চেণ্টাৰে আজি গোলাঘাট জিলা ভিত্তিত তেওঁলোকে ফ্ৰী ষ্টাইল অল ষ্টাইল ফাইটিং এখন চেম্পিয়নশ্বিপৰ আয়োজন কৰিছে আৰু জিলাখনৰ বিভিন্ন প্ৰান্তৰ বহু খেলুৱৈ বহু প্লেয়াৰে ইয়াত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে মই প্ৰথমতে মোৰ সহযোগী বিকাশৰ জৰিয়তে এখন ফাইট আপোনালোকক দেখুৱাইছোঁ এয়া ছাব জুনিয়ৰ বয়জৰ এখন ফাইট আনটো প্ৰান্তত ছাব জুনিয়ৰ গাৰ্লছৰ এখন ফাইট চলিব আমি এই পৰিৱেশযোগে আপোনালোক দেখুৱাইছোঁ যে পৰাক্ৰম কমবেট চেণ্টাৰৰ এই ব্যতিক্ৰমী পদক্ষেপ আমি কথা পাতিম উদযাপন সমিতিৰ বিষয়বাবে আছে সমান্তৰালভাৱে যিহেতু বিভিন্ন প্ৰান্তৰ খেলুৱৈসকলো এই স্থানত আহি উপস্থিত হৈছে মই তেখেতসকলৰ পৰা অকণমান কথা পাতিবলৈ যত্ন কৰিম যে এই যি খেলখন কিদৰে তেওঁলোকে আয়োজন কৰিছে বা কেনেধৰণে এইসমূহ আয়োজন তেখেতসকলে গঢ়ি তুলিছে আমি তেখেতসকলৰ পৰা পোনে পোনে জানিবলৈ যত্ন কৰিম উদযাপন সমিতিৰ বিষয়ববী আছে মই কথা পাতিবলৈ যত্ন কৰিম যে কেনেধৰণে আজি এই খেলখন আয়োজন কৰা হৈছে আপোনালোকে দেখিছোঁ যে যুৱ প্ৰজন্ম আজি বিপথে পৰিচালিত হৈছে আৰু এই যুৱ প্ৰজন্মসকলক এখন মঞ্চ দিয়াৰ আপোনালোকে প্ৰয়াস কৰিছে আজি কেনেধৰণৰ আয়োজন আৰু ক'ৰ ক'ৰ পৰা প্লেয়াৰসকল আহিছে হয় আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ ইতিমধ্যে আপোনালোকে দেখিছে গোলাঘাটৰ মাজমজিয়াত এখন খেল হৈ আছে আৰু গোলাঘাটৰ চাৰিকাষৰ যিমান ক্লাব আছে গোলাঘাটৰ সকলোখিনি আহিছে আৰু আমি সুশৃংখলভাৱে এইখিনি গোটেইখিনি কৰি আছোঁ আমাৰ এৰিনা ওৱান এৰিনা টুত দুখন খেল গৈ আছে আৰু আপোনালোকে দেখা পাইছে আমাৰ মানে গাৰ্জেনৰ পৰা আদি কৰি গোটেইখিনি বহা এটা সুশৃংখল আমি পৰিৱেশ দিছোঁ শৃংখলতাটো নাথাকিলে মাৰ্চেল আৰ্টছৰ খেল পাতি আমি যিটো আমি লাভালাভ হ'ব লাগে সেইটো নহয় বুলি আমি ভাবোঁ সেইকাৰণে আমি প্ৰধানতে সেই বস্তুটো আমি ইয়াত বেছিকৈ ফ'ল' কৰিছোঁ দ্বিতীয় কথা আমি এইটো ক্লাব আজি 10 বছৰ পুৰণা 10 বছৰ পুৰণি আমি বহুতখিনি কাম সমাজৰ কৰি আছোঁ যেনেকৈ আমাৰ কলেজৰ যিখিনি এড অন কোৰ্চেছৰ যিবিলাক কোৰ্চেছ থাকে ছেল্ফ ডিফেন্সৰ উমেন এম্পাৱাৰমেণ্টত সকলোখিনি আমি প্ৰদান কৰি আছোঁ লগতে এছ এছ এ প্ৰগ্ৰামত যিখিনি হাইস্কুল লেভেলত যিখিনি উমেন ছেফটিত হৈ থাকে প্ৰগ্ৰামসমূহ সেইখিনিও আমি কৰি আছোঁ আৰু এইটো পৰিৱেশে আমি বিশ্বাস কৰোঁ যে আগন্তুক দিনত যিখিনি আমাৰ গোলাঘাটৰ আজি আপোনালোকে দেখা পাব পাৰে নাগালেণ্ডৰ একেবাৰে ওচৰৰ এটা ডিমাপুৰৰ ওচৰৰ জেগা য'ৰ পৰা ড্ৰাগ ট্ৰাফিকিং বা হিউমেন ট্ৰাফিকিং বহুতখিনি আমি প্ৰব্লেম দেখা পাওঁ আৰু আমি ভাবোঁ যে এইখিনি বস্তুত আমাৰ যদি সৰু কালৰ পৰা ল'ৰা ছোৱালীখিনি লাগি থাকে তেতিয়াহ'লে আমি ভাবোঁ আগন্তুক দিনত এইবিলাকৰ পৰা আমি অকণ হ'লেও পৰিত্ৰাণ পাব পাৰিম বা এইবিলাকৰ পৰা আমি বাচিবলৈ শিকিব পাৰিম সেইখিনিয়ে কথা আমাৰ ক'বলগীয়া আৰু ফ্লাইটসমূহ চলি আছে এতিয়া আমাৰ লোৱাৰ এজৰ পৰা বস্তুখিনি গৈ আছে ফ্লাইটসমূহ আৰু ক্ৰমান্বয়ে আপাৰ এজ গৈ থাকিব আৰু আমাৰ ইয়াত আজি জি ডি এছ এ পৰা আদি কৰি গোলাঘাটৰ সকলো বিষয়ববীয়া আছে ভাল ফ্লাইট চলি আছে আপোনালোকে উপভোগ কৰিব পাৰিব সেইখিনিয়ে ক'বলৈ আছে ধন্যবাদ ধন্যবাদ জনাইছোঁ আৰু মই এটা কথা উল্লেখ কৰিম যে এই পৰাক্ৰম কমবেট চেণ্টাৰৰ সৈতে মানস বৰুৱা তেখেতে খুব ওতঃপ্ৰোতভাৱে জড়িত মই তেখেতৰ পৰা অকণ জানিম কিমান ইয়াত ছাত্ৰ ছাত্ৰী আপুনি একগোট কৰিছে আৰু তেওঁলোকক এই প্ৰশিক্ষণ প্ৰদান কৰিবলৈ সক্ষম হৈছে 200তকৈ অধিক ছাত্ৰ ছাত্ৰী আমাৰ ইয়াত একগোট কৰিছোঁহি আৰু গোলাঘাটৰ বিভিন্ন ঠাইৰ পৰা প্ৰায় 10-15টামান ক্লাবৰ আমাৰ ইয়াতে জইন কৰিছে যিহেতু আপোনালোকে দেখিবলৈ পাইছে আমি খুব সুশৃংখলভাৱে আমি এইটো আয়োজন কৰিছোঁ আমি পৰাক্ৰম কমবেট চেণ্টাৰ আৰু ধৰক অনাগত দিনতো আমাক ভগৱানে যদি সহায় কৰে আমি এনেকুৱা এটা প্ৰগ্ৰেম আকৌ আমি হাতত ল'বলৈ আমি চেষ্টা কৰিম আৰু যিহেতুকে আপোনালোকে খেল দেখিছে সৰু সৰু খেল এতিয়া ছাব জুনিয়ৰ এ ছাব জুনিয়ৰ বি বয়জ আৰু গাৰ্লছৰ খেলসমূহ হৈ আছে আৰু যিসকলে ইনা ওৱান আৰু ইনা টু দুয়োটাতে চলি আছে আৰু যিসকল আমি এটা পৰিৱেশ দিবলৈ চেষ্টা কৰিছোঁ যেনে যেনেকৈ খেলসমূহ ধৰক বহুত জেগাতে পাতে তেনে বৰ বিশৃংখলকৈ পাতে তাৰ নিজৰ পৰা এটা মেছেজ যায় যেনেকৈ সৰু ল'ৰা ছোৱালীবিলাকে ধৰক যিটো ভুল এটি শিকিব ভৱিষ্যতে এইটো ভুল বুলিয়ে ভাবিব সেইকাৰণে আমি যেনেকৈ ভাবিছোঁ ধৰক আজি এটা শুদ্ধ এটা পথত কেনেকৈ গেমখন এৰেঞ্জ কৰিব পাৰি কেনেকৈ খেলিব পাৰি সেইটো এটা তেওঁলোকক উঠি অহা নৱপ্ৰজন্মক আমি এটা শিক্ষা দিবলৈ চেষ্টা কৰিছোঁ অশেষ ধন্যবাদ জনাইছোঁ আৰু এয়াই পৰাক্ৰম কমবেট চেণ্টাৰ আজিৰ যুগত যি গতানুগতিকতা ভাঙি এখন মঞ্চ দিয়াৰ প্ৰয়াস কৰিছে উঠি অহা চামক এখন মঞ্চ দিয়াৰ প্ৰয়াস কৰিছে নৱপ্ৰজন্মক আৰু ফাইটিঙৰ জৰিয়তে জীৱনৰ এক নতুন লেখ লিখিবৰ বাবে তেওঁলোকে এক নতুন গতি লাভ কৰিবৰ বাবে চেষ্টা কৰিছে গোলাঘাটৰ পৰাক্ৰম কমবেট চেণ্টাৰে